Hey everyone, welcome back to my YouTube channel. মই বিকাশ আৰু মোৰ চেনেলটোৰ নাম আছে বিকাশ। মই আহিলোঁ আজি এখন গাহৰি ফাৰ্মলৈ আৰু বলকচোন আজি গাহৰি ফাৰ্মখন আমি চাওঁ লগতে গাহৰি ফাৰ্মখনত কি প্ৰজাতিৰ গাহৰি পালন কৰি আছে লগতে আৰু কিমান বছৰ হ'ল তেখেতৰ গাহৰি পালন কৰা আৰু কি পদ্ধতিত আচলতে তেখেতে গাহৰি পালন কৰি আছে আৰু এই ফাৰ্মখন ক'ত আছে আৰু কি কথা গোটেইবোৰ কথা আমি জানিম আজি ভিডিঅ'টোত। গতিকে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইখন হৈছে KD এগ্ৰ' ফাৰ্ম আৰু য'ত মই আজি আহিছোঁ আৰু বলকচোন ভিতৰলৈ সোমাই যাওঁ আৰু লগতে তেখেতৰ আমি পৰিচয়টো জানো আৰু লগতে তেখেতেও আচলতে ফাৰ্মখনত কিনো প্ৰজাতি গাহৰি পালন কৰি আছে লগতে কি পদ্ধতিত আচলতে তেখেতে গাহৰি পালন কৰি আছে আৰু গোটেইবোৰ কথা আমি জানিম আজি। নমস্কাৰ ৰাইজসকল, মোৰ নাম মৃগাংক গগৈ। মই KD এগ্ৰ' ফাৰ্মলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। অ'কে, মই এতিয়া সকলোকে মোৰ ফাৰ্মৰ লোকেশ্যনটো জনাব বিচাৰিছোঁ। মোৰ লোকেশ্যনটো হ'ল আপোনাৰ ৰাজধানী পাব্লিক স্কুল, মানে নাজিৰাঘাটত আছে। ৰাজধানী পাব্লিক স্কুলৰ অপ'জিটে 6 নম্বৰ প্লট হয় আপোনাৰ। মোৰ বেচিকেলি ফাৰ্মখন কৰা এবছৰ কমপ্লিট হ'ব জুনৰ 2020ত। তো এই এটা বছৰত মই কি অভিজ্ঞতা পালোঁ নাইবা কি শিকিলোঁ মই আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ। গতিকে বলকচোন মোৰ ফাৰ্মলৈ আজি যাওঁ। তো আপোনালোকে দেখা পাই আছে ফাৰ্মখন যিহেতু গোটেইখিনি মানে ফাৰ্মখন গোটেই চাইণ্টিফিক আৰ্হিটোৰ লগতে কংক্ৰিট ৱাইজ বনোৱা হৈছে আৰু ফাৰ্মখনত বৰ্তমান গাহৰি য়ৰ্কশ্বায়াৰ লগতে হেমশ্বায়াৰ প্ৰজাতিৰ গাহৰি আছে আৰু দেখা পাইছে আপোনালোকে ফাৰ্মখন সম্পূৰ্ণ কংক্ৰিট ৱাইজ বনাইছে আৰু গোটেইখিনি বস্তু প্ৰচেছ চাইণ্টিফিক আৰ্হিত হৈ আছে আৰু ইয়াতে য়ৰ্কশ্বায়াৰ আপোনালোকে দেখা পাইছে আৰু ফাৰ্মখন আপোনালোকে চাব পাৰে ভালদৰে। ফাৰ্মখনৰ পৰা আপোনালোকে কিবা এটা শিকিব পাৰে কাৰণ আপোনালোকে যদি এনেকুৱা ধৰণৰ ফাৰ্ম যদি বনাব বিচাৰি আছে তো এই ভিডিঅ'টো চালে আপোনালোকৰ লাভ হ'ব। তো দুটা পাৰ্টত বনোৱা হৈছে ফাৰ্মখন, এইটো এটা পাৰ্ট আৰু এইটো এটা পাৰ্ট। তো ইফালে দেখা হৈছে হেমশ্বেয়াৰ আৰু এইটো বৰ্তমান প্ৰেগনেণ্ট হৈ আছে আৰু এইবোৰ চব প্ৰেগনেণ্ট হয় আৰু যিবোৰ আছে লেফ্ট ছাইডে আছে গোটেইবোৰ প্ৰেগনেণ্ট হয়। এইটো য়ৰ্কশ্বায়াৰ আছে আৰু এইটো এটা হেমশ্বেয়াৰ আৰু গোটেইবোৰ প্ৰেগনেণ্ট হৈছে বৰ্তমান। মই ফাৰ্মখন দেখাই আছোঁ আৰু ফাৰ্মখনত এটা খুব ভাল লগা এটা মই বস্তু দেখা পালোঁ আৰু যিটো বস্তু আচলতে গাহৰি ফাৰ্মত অতি প্ৰয়োজনীয় বস্তু হয় আৰু যিটো পানীৰ ব্যৱস্থাটো আৰু এইটো গাহৰিটো নিপুল ব্যৱস্থা কৰিছে যাতে ইয়াতে যেতিয়া আচলতে গাহৰিবোৰ পানী খাব বিচাৰে তেতিয়াই সিহঁতৰ মতে মানে যাতে তেওঁলোকে পানী খাব পাৰে ধুনীয়াকৈ ব্যৱস্থা কৰি দিছে ফাৰ্মখনত। তো মই ফাৰ্মখন দেখাই আছোঁ পোনপ্ৰথমে, তাৰপিছত মই তেখেতৰ অভিজ্ঞতাবোৰ আমি জানিম আৰু তেখেতে যিখিনি এক্সপিৰিয়েঞ্চ কৰি আছে আজি যিমান দিন আচলতে পালন কৰিলে তেখেতৰ যিখিনি অভিজ্ঞতা হ'ল এতিয়ালৈ বৰ্তমানলৈ আৰু সেই অভিজ্ঞতাবোৰ আমি অলপ পিছত জানিম। কিন্তু মই পোনপ্ৰথমে তেখেতৰ আচলতে ফাৰ্মখন মই দেখাই ল'ব বিচাৰিছোঁ কাৰণ তেখেতৰ ফাৰ্মখন সম্পূৰ্ণ যিহেতু বৈজ্ঞানিক পদ্ধতিত আচলতে পৰিচালিত হৈ আছে লগতে ঘৰটো দেখা পাইছে আৰু ঘৰ নিৰ্মাণৰ পৰা আদি কৰি যিটো মানে পৰিচালনাৰ যিটো পদ্ধতি গোটেইখিনি আচলতে ভাল লাগিছে আৰু দেখা পাইছে গোটেইখন ঘৰ কংক্ৰিট ৱাইজ আৰু গোটেই চাৰিওফালে গোটেই পথাৰ যাতে কোনো যাতে মানে মানুহৰ যাতে যিখিনি ওচৰ চুবুৰীয়া বা যিখিনি আচলতে ওচৰ চুবুৰীয়া মানুহ থাকে যাতে কাৰো ধৰ অসুবিধা নহওক সেই কথাটোৰ প্ৰতি তেওঁলোকে লক্ষ্য ৰাখিকে ধুনীয়াকৈ পথাৰৰ মাজত ফাৰ্মখন বনোৱা হৈছে আৰু লগতে যাতে হাৱাটো যাতে সম্পূৰ্ণ যাতে গাহৰিক 24 ঘণ্টা যাতে তেওঁলোকক যাতে টেম্পাৰেচাৰটো যাতে মেইনটেইন হৈ থাকে সেইটোৰ প্ৰতি তেওঁলোকে গুৰুত্ব দিছে আৰু খুবেই ভাল লাগিছে। আৰু মই জাষ্ট এতিয়া ফাৰ্মখন দেখাই আছোঁ, তাৰপিছত আমি ভালদৰে আমি তেখেতৰ পৰা অভিজ্ঞতাবোৰ আমি জানিম।
আকৌ এবাৰ মই মৃগাংকদাৰ ফাৰ্মলৈ আহিলোঁ আৰু কেডি এগ্ৰ ফাৰ্ম মই আগতে দেখাইছোঁ আগৰ ভিডিঅ'টোত, কিন্তু আকৌ এবাৰ আহিলোঁ। আৰু মৃগাংকদা কি খবৰ? আপোনাৰ কেনে? আছোঁ। আপুনি কেনেকুৱা ৰিজাল্ট পাইছে এতিয়া বৰ্তমান? কাৰণ যিহেতু মই আগৰ ভিডিঅ'টোত গোটেইখিনি বস্তু আপোনাৰ ফাৰ্মৰ বিষয়ে বা আপোনাৰ যিখিনি আপুনি ক'লে আপোনাৰ ফাৰ্মখন কেনেকৈ বনালে বা আপোনাৰ ফাৰ্মত কি গাহৰি আছে এইখিনি আগতে ক'লে আগৰ ভিডিঅ'ত, কিন্তু আজি আমি জানিব বিচাৰিম আচলতে আপোনাৰ ৰিজাল্টটো আপুনি কেনেকুৱা ধৰণৰ পাই আছে? ইমান যোনখিনি সময় মই কৰিছোঁ, যোনখিনি আপুনি কৰিলে আপোনাৰ ৰিজাল্টটো কেনেকুৱা ধৰণৰ পাই আছে বৰ্তমান সময়ত? বিশেষকৈ এতিয়া মই আপোনাৰ কৰা এবছৰ কমপ্লিট হ'বহে। তো এবছৰত মই এনেকুৱা নকওঁ যে বেলেগ কিবা এটা পাইছোঁ, কিন্তু মোটামুটি মই কিবা এটা মানে শিকিছোঁ, তাৰ লগত লাভ কৰিছোঁ বুলি মই নকওঁ, কিন্তু লোকচান কৰিছোঁ বুলি মই নকওঁ। মই বিশেষকৈ মই ব্ৰিডিং ফাৰ্মহে কৰিছোঁ, তাৰ লগত মই ফেটনিংটো কৰিছোঁ। ফেটনিংটো আপোনালোকে যদি কোনোবাই আৰম্ভ কৰিব বিচাৰিছে, ফেটনিংটো কৰিব। কি কাৰণে ব্ৰিডিঙে বহুত সময় লৈ লয়। বাচ্ছা জন্ম কৰোঁতে আপুনি যদি বেছিকেলি যদি চাব যায়, যিকোনো সৰু আপুনি যদি মানে বাচ্ছা এটা লৈ পেলাই আপুনি যদি তেওঁক ডাঙৰ কৰি পেলাই তেওঁলোকক পোৱালি জন্ম কৰায়, টেণ্টেটিভলি আপোনাৰ 9 মাহৰ পৰা 13 মাহ লাগি যাব। সেইখিনি সময়ৰ কাৰণে আপুনি ফেটেনিং কৰিবই লাগিব, নহ'লে কি কাৰণে 13 মাহলৈ আপোনাৰ উপাৰ্জন নাথাকাকৈ কোনো মানুহে একো বিজনেছ কৰিব নিবিচাৰে। 13 মান্থছ আপুনি ধৰক কষ্ট কৰিছে, নিজৰ হাৰ্ড লেবাৰ দিছে, সকলোবোৰ কৰিছে, তো সেইখিনি সময়ত আপুনি খাহী অলপ ৰাখিব পাৰে। খাহী কৰিলে মই এইটো কওঁ যে ডিপেণ্ড কৰে আপোনাৰ নিজৰ ওপৰত। যদি আপুনি দেখে যে খাহীখিনি আপুনি ট্ৰেডিশ্যনেল ফিড মানে নিজে যোনটো গাঁৱলীয়া প্ৰথাত আপোনালোকে কৰে, তেতিয়া আপোনাৰ কিবা এটা লাভ থাকে। কিন্তু বোলে আপুনি বোলে কমাৰ্চিয়েল ফিড যোনটো ড্ৰাই ফিড বুলি কোৱা যায়, সেইটোত যদি কৰিব যায়, মই এইটো ক'ব নোৱাৰোঁ যে খুব এটা লাভ থাকে। এইটো ডিপেণ্ড কৰিব আৰু ফাৰ্মৰ মেনেজমেণ্টৰ ওপৰত, আপুনি কিমানটা কৰিছে, 1টা কৰিছে, 10টা কৰিছে, 20টা কৰিছে, 100টা কৰিছে, সেনেকুৱা। তো মৃগাংকদা বৰ্তমান আপোনাৰ ফাৰ্মত কি কি প্ৰজাতিৰ গাহৰি আছে? আপুনিতো যোৱাবাৰ দেখিছে যে মোৰ অলৰেডি হেমশ্বায়াৰ আছিল। এতিয়া মই নতুনকৈ জানুৱাৰীৰ 11 তাৰিখে আপোনাৰ য়ৰ্কশ্বায়াৰ আনিছোঁ। এইটো বেচিকেলি জেনেটিক ব্ৰিড হয়, প'ল' জেনেটিক্সৰ হয়। মই ৰাজীৱ বৰা গহপুৰ তেখেতৰ পৰা আনিছোঁ। তো এতিয়া বেচিকেলি মই আৰু আনাডাৰ 10 আনিছোঁ, 10টা আনিছোঁ। তাৰ ভিতৰত আপোনাৰ 4টা খাহী আছে, আৰু যোনটো মই ক'লোঁ যে খাহী আপোনালোকক লাগে, 2টা বৰ আৰু মোৰ 4জনী মাইকী, আৰু মানে গিল্ট হিচাপে আপোনালোকে ল'ব পাৰে। তো মৃগাংকদা বৰ্তমান আপোনাৰ ফাৰ্মত কেইটামান গাহৰি আছে এতিয়া? মোৰ এতিয়া প্ৰেজেণ্টলি 24টা আছে, তাৰ ভিতৰত 10টা হেমশ্বায়াৰ হয়, বাকী ৰিমেইনিংকেইটা য়ৰ্কশ্বায়াৰ হয়। বাকী হেমশ্বায়াৰকেইটা আপোনাৰ সাজুনে পোৱালি দিবৰ কাৰণে? মোৰ এতিয়া 10টাৰ ভিতৰত 2টা বৰ হৈ গৈছে, আৰু 8টা মাইকী হয়। তেওঁলোকৰ এতিয়া পোৱালি দিয়া বয়স হৈ গৈছে, আৰম্ভ হ'ব। মাৰ্চৰ পৰা আপোনাৰ পোৱালি ওলাব। মাৰ্চ, এপ্ৰিল, মে', জুনলৈকে মোৰ কণ্টিনিউৱাছ ফেয়াৰিং আছে। 8জনী আছে, তো মই টেণ্টেটিভলি সেনেকাকৈ বনাই ৰাখিছোঁ আৰু। তো যদি কোনোবা ধৰ মোৰ যদি ছাবস্ক্ৰাইবাৰ যদি পোৱালি দৰকাৰ হয়, হেমশ্বায়াৰ পোৱালি আৰু উন্নত মানৰ যদি পোৱালি দৰকাৰ হয়, নিশ্চয় আমি যেতিয়া পোৱালি সাজু হ'ব, যেতিয়া পোৱালি দিব, তেতিয়া আমি নিশ্চয় মোৰ চেনেলত এটা এড দিম, আৰু যাক পোৱালি দৰকাৰ হয় তেওঁলোকে ল'ব পাৰিব মৃগাংকদাৰ পৰা, আৰু মই কণ্টেক্ট নাম্বাৰটো দিম। তো আজিলৈ ইমানেই, আৰু নেক্সট এপিছডত ফিড মেনেজমেণ্টৰ বিষয়ে আমি ফিড মেনেজমেণ্টৰ বিষয়ে মই অলপ মানে জনাব বিচাৰিছোঁ। কোনে কোনে কেনেকুৱা ফিড কৰিব পাৰে, নাইবা কি মেনেজ কৰিব পাৰে, যোনখিনি বেছিক ৰিকুৱাৰমেণ্ট হয়। কোনোবাই যদি নতুনকৈ ফাৰ্ম আৰম্ভ কৰিব বিচাৰিছে, মই যিমানখিনি অভিজ্ঞতা পালোঁ সেইখিনি মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ। তো বাকী অকল সিটো বুলি নহয়, সেইটো টপিকৰ ওপৰত আৰু মৃগাংকদাৰ পৰা আমি বহুত কিছুমান কথা সুধিব লগা আছে, যিবোৰ আচলতে নতুন যিবোৰে ফাৰ্ম আৰম্ভ কৰিছে, তো তেওঁলোকৰ কাৰণে আচলতে সুবিধা হ'ব। আৰু মৃগাংকদাই আজি যিখিনি এইবছৰ হোৱা নাই যদিও যিখিনি এক্সপিৰিয়েঞ্চ পালে 7-8 মাহে, সেইখিনি গোটেইখিনি বস্তু আমাক শ্বেয়াৰ কৰিব নেক্সট এপিছডত। আৰু আজিলৈ ইমানেই। আজি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিলেও নাপাহৰিব। তো আজিলৈ ইমানেই, বাই বাই। বাই।